আমাৰ মহিলাসকলৰ চুলিকেইডাল ভিজা থাকিলে কিমান অশান্তি লাগে হয়নে বাৰু? সেয়েহে আপোনালোকৰ বাবে এটা মই প্ৰডাক্ট লৈ আহিছোঁ, যোনটো মই মিছ'ৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। নভা হেয়াৰ ড্ৰায়াৰ। এই ড্ৰায়াৰে এটি জনপ্ৰিয় আৰু বাজেট ফ্ৰেণ্ডলি হোৱাৰ বাবে ইয়াৰ সহায়ত চুলিকেইডাল সোনকালে শুকুৱাব পাৰি আৰু সহজতে ষ্টাইল কৰিব পাৰি। গৰম আৰু ঠাণ্ডা বতাহৰ লগতে 2-3টা স্পীড আছে। সেয়েহে নভা হেয়াৰ ড্ৰায়াৰ কম দামত ভাল পাৰফৰ্মেন্স দিয়াৰ বাবে দৈনিক ব্যৱহাৰৰ বাবে এটা ভাল প্ৰডাক্ট। যদি আপোনালোকৰ প্ৰডাক্টটো লাগে দেন কমেণ্ট বক্সত লিংক বুলি কমেণ্ট কৰক আৰু এইটো অতি সহজতে অতি কম দামতে আমাৰ চুলিকেইডাল অতি সোনকালে শুকুৱাই দিয়ে আৰু দেই গাইজ। চ' আপোনালোকক যদি লাগে কমেণ্ট বক্সত লিংক বুলি কমেণ্ট কৰক।